পঁচিছ ডিচেম্বৰত এক ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ব সমগ্ৰ ৰাজ্যবাসী, কাৰণ আশাৰ বতৰালৈ আহি আছে বগীবিল দলং। পঁচিছ ডিচেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাইজৰ বাবে মুকলি কৰিব বহু প্ৰত্যাশাৰ বগীবিল দলং। সুদীৰ্ঘ দুটা দশকৰ অন্তত উত্তৰ পৰীয়া ৰাইজৰ হেঁপাহৰ অন্ত নাইকিয়া হৈছে। দক্ষিণ পৰীয়া ৰাইজতকৈও বগীবিল দলঙে সুখৰ বতৰা কঢ়িয়াই আনিছে ধেমাজি, লখিমপুৰ, ঢকুৱাখানাবাসীৰ বাবে। ধেমাজি, লখিমপুৰ আৰু ঢকুৱাখানাবাসীৰ বাবে বগীবিল কেৱল দলং নহয় যেন হৈ পৰিব জীৱন ৰেখা। বগীবিল দলং নিৰ্মাণ হোৱাৰ পূৰ্বে ধেমাজি, ঢকুৱাখানা বা লখিমপুৰৰ চিকিৎসা সেৱাৰ ক্ষেত্ৰত আছিল এক বৃহৎ বাধা। এজন গুৰুতৰ ৰোগীক চিকিৎসাৰ বাবে ধেমাজিৰ পৰা ডিব্ৰুগড়লৈ ফেৰীৰে নিবলৈ সময় লাগিছিল প্ৰায় 3-4 ঘণ্টা। ঠিক একেদৰেই লখিমপুৰৰ পৰা ডিব্ৰুগড়লৈ প্ৰয়োজন হৈছিল 5-6 ঘণ্টাৰ। কিন্তু বগীবিল দলঙে যেন সঞ্জীৱনী দিব এওঁলোকক, কাৰণ বগীবিল দলং নিৰ্মাণ হোৱাৰ পিছত এতিয়া ধেমাজিৰ পৰা ডিব্ৰুগড়লৈ প্ৰয়োজন হোৱা 3-4 ঘণ্টা সময় হ্ৰাস পাব 1 ঘণ্টালৈ। লখিমপুৰৰ পৰা ডিব্ৰুগড়লৈ প্ৰয়োজন হোৱা 5-6 ঘণ্টা সময় হ্ৰাস পাব 2.5 ঘণ্টালৈ। সকলো ক্ষেত্ৰৰ লোকৰ বাবে, বিশেষকৈ গুৰুতৰ ৰোগীক চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ আনিবলৈ বগীবিল দলং হৈ পৰিব জীৱন ৰেখা। বগীবিল দলং খুলিলেতো আমাৰ কাৰণে বহুত ভাল হ'ব, কেলে আমাৰ এইপিনে সেইটো কানেকশ্যন হ'ব, কিবা এটা স্কোপ পাম। বগীবিলে সৰ্বতোপকাৰে উন্নয়ন কৰিব দুয়োটা পাৰৰ লোকৰ। ইয়াকে লৈ এতিয়া উৎসাহৰ ঢল নামিছে ৰাইজৰ মাজত। কিন্তু 25 ডিচেম্বৰত বগীবিল দলং মুকলি হোৱাৰ লগে লগেই চিৰদিনলৈ বন্ধ হৈ পৰিব ধেমাজি ডিব্ৰুগড়ৰ মাজৰ ফেৰী সেৱা। কাৰেং আৰু বগীবিল দুয়োটা ফেৰীঘাট মিলাই 40খনকৈ ফেৰীয়ে প্ৰতিদিনে যাত্ৰী কঢ়িয়ায়, আৰু এই ফেৰীৰ পৰাই চলি আছিল বহু পৰিয়াল। কিন্তু 25 ডিচেম্বৰৰ পিছত অতীত হ'ব এই ফেৰীঘাট। ফেৰীঘাটো সম্পূৰ্ণৰূপে বন্ধ বুলি ভাবোঁ আমি। ইয়াত হয়তো বহুত অসুবিধাৰ সন্মুখীন হ'ব যোনখিনি মানুহ খাটি আছে, মানে আপোনাৰ ফেৰীৰ লগত জড়িত মানুহ হওক, আপোনাৰ মালিক পক্ষই হওক বা কৰ্মী, মুঠতে আপোনাৰ 1000 মানুহ আপোনাৰ ঘৰ বাৰী নাইকিয়া লেখীয়া হ'ব আৰু। মানে বগীবিল দলং মুকলি কৰিবলৈ প্ৰধানমন্ত্ৰী আহিব, আৰু সেইবাবেই এতিয়া সীমাহীন ব্যস্ততা দলঙৰ সমীপত। হেলিপেড নিৰ্মাণ, মূল মণ্ডপ নিৰ্মাণত দিনে নিশাই ব্যস্ত হৈ পৰিছে শতাধিক শ্ৰমিক। বগীবিল দলং মুকলিৰ দিন ঘোষণা হোৱাৰ পিছতে ৰেল বিভাগে ঘোষণা কৰিছে ইখনৰ পিছত সেইখন নতুন ৰেল। তিনিচুকীয়া নাহৰলগুন আৰু তিনিচুকীয়া ধুবুৰীৰ মাজৰ ৰেল সেৱা ইতিমধ্যে ঘোষণা হৈ গৈছে, আৰু আগন্তুক কেইটা দিনত ঘোষণা হ'ব নতুন কেইবাখনো ৰেল। কাৰণ উত্তৰ পৰীয়া ৰাইজৰ জীৱন ৰেখা হৈ আহিব বগীবিল দলং। কেমেৰা পাৰ্চন পৱনৰ সৈতে ধেমাজিৰ পৰা ভাস্কৰ সভাপণ্ডিত, নিউজ লাইভ।